sight! চিনেমাৰ আৰম্ভণিতে আমি এক হেপী ফেমিলি প্ৰত্যক্ষ কৰোঁ, য'ত এক কপল আৰু তেওঁলোকৰ নাবালিক কন্যা। কন্যাৰ নাম ৰখা হৈছে চিন্দেৰেলা। তেওঁলোকৰ পৰিয়াল বহুত সুখী জীৱন যাপন কৰে। তেওঁলোকৰ গৃহ এক অৰণ্যৰ মাজত অৱস্থিত। যাক চাক্ষুষ কৰাৰ পাছত এনে ড্ৰিম হাউচ পাবলৈ মনত আশা উপজিব আপোনাৰ। ইমান সুন্দৰ বাতাবৰণ আৰু পৰিৱেশ, সময়ে হৰ উৰি গৈ থাকিল। কিন্তু আনফালে চিন্দেৰেলা মা বেমাৰত আক্ৰান্ত হৈ দিনক দিনে শৰীৰ বেয়া ফালে ঢাল খালে। এনে সোণৰ সময়ত দাম্পত্য জীৱনত কাৰোবাৰ মুখ লাগি গ'ল। এক অচিনাকি বেমাৰত আক্ৰান্ত হোৱাৰ ফলত তাইৰ মা মুমূৰ্ষ অৱস্থাত আছেহি। চিন্দেৰেলাক মায়ে নিজৰ কাষলৈ মাতে আৰু কয়, মোৰ মৰমৰ মাইনা, মই তোমাৰ লগত থাকোঁ বা নাথাকো ভৱিষ্যতে, তো কি হ'ল? মই আজিলৈকে তোমাক যিবিলাক কথা শিকাইছো তাক কেতিয়াও নাপাহৰিবা। তুমি সকলোৰে লগত ভালদৰে থাকিবা, ভাল ব্যৱহাৰ কৰিবা আৰু সদায় সুখী হৈ থাকিবা। তোমাৰ লগত নাথাকিলেও মই স্বৰ্গৰ পৰা তোমাক চাই থাকিম মাইনা। আৰু এই অন্তিম বাক্য কোৱাৰ পাছত চিন্দেৰেলা মা মৃত্যুৰ মুখত পৰে। মাতৃক হেৰুৱাই চিন্দেৰেলা বহুত দুখী হৈ গ'ল। কিন্তু চিন্দেৰেলা দেউতাই তাইক বহুত মৰম কৰে। সময় গৈ থাকিল, চিন্দেৰেলা যাতে মনত দুখ নাপায় যি লাগে তাকে পাপাই লৈ দিয়ে। কিন্তু এদিন হঠাৎ এগৰাকী অচিনাকি লেডি ইহঁতৰ ঘৰলৈ গুচি আহে। দৰাচলতে তাই এগৰাকী বিধৱা আৰু লগত দুজনী কন্যাও আছে। এতিয়া নিবিচৰা স্বত্তেও চিন্দেৰেলাই ষ্টেপ মাদাৰ আৰু ছিষ্টাৰৰ সৈতে মিলিজুলি থাকিবলগীয়া হয়। কিয়নো চিন্দেৰেলাৰ কাৰণে পিতাই কি কি নাই কৰা, সেয়েহে এডজাষ্ট কৰি থাকিবলগীয়া হয় মিলিজুলি চবেই। এদিন চিন্দেৰেলা ষ্টেপ মাদাৰ পাৰ্টি ৰাখে। পাৰ্টিত এনজয় কৰিবলৈ সকলোৱে ভাল ভাল ড্ৰেছ পাতি পিন্ধি আহে। কিন্তু চিন্দেৰেলাৰ সৈতে আকৌ সাধাৰণ বা চিম্পল ড্ৰেছহে আছে। পূৰ্বৰে পৰা চিন্দেৰেলাৰ লগত তিনিটা নিগনিও আছে। অল্প ক্ষণৰ পাছত তাই গম পাই যে তেওঁৰ দেউতাক এখন চহৰৰ কাৰণে ওলাই যাব আৰু তাত বহুত দিন থাকিবও তেওঁ। সেয়েহে পিতৃয়ে বিদায় দিবলৈ চিন্দেৰেলা ওচৰলৈ আহে আৰু গলে লগাই লয়। কিয়নো পিতৃয়ে চিন্দেৰেলাক বহুত মৰম কৰে আৰু ভাল পায়। দেউতাকে কলে, মাইনা তুমি নিজৰ খিয়াল ৰাখিবা, ধ্যান ৰাখিবা, মই অলপ দিনৰ কাৰণে বাহিৰলৈ যাম। কিন্তু এই ব্যাখ্যা ষ্টেপ মাদাৰে অলপ দূৰৰ পৰা চাই থাকে, কিয়নো এইগৰাকী মহিলা বহুত জিলাচী প্ৰকৃতিৰ। এইগৰাকী জিলাচ মহিলাই চিন্দেৰেলা আৰু পিতৃ মৰম সহ্য কৰিব নোৱাৰে আৰু মনতে ভাবে, দেউতাক যাবলৈ দিয়া, তাৰপাছত মই তোমাক চাই ল'ম। চিন্দেৰেলা দেউতা আঁতৰি যোৱাৰ লগে লগে এইগৰাকী মহিলাই চিন্দেৰেলাৰ ৰুমটো কাঢ়ি লয় আৰু তাই নিজৰ দুগৰাকী কন্যাক দি দিয়ে আৰু চিন্দেৰেলাক আজ্ঞা দিয়ে ষ্ট'ৰ ৰুমত থাকিবলৈ। এতিয়া উপায়বিহীন হয় চিন্দেৰেলা নিজৰ তিনিটা দোষ য়ানি বন্ধু অৰ্থাৎ তিনিটা পোহনীয়া নিগনি লৈ ষ্ট'ৰ ৰুমত থাকিবলৈ যায়। দৰাচলতে চিন্দেৰেলাৰ লগত একো ইগোই নাই, সেয়েহে চিন্দেৰেলা তিনিটা নিগনিৰ লগত ষ্ট'ৰ ৰুমত থাকিও সুখী আছিল। কিন্তু ষ্টেপ মাদাৰে চিন্দেৰেলাক নেৰেহে নেৰে। ঘৰৰ সকলো কাম কাজ তাইক কৰিবলৈ এৰি দিয়ে। কথাতে কৈ নহয় বিপদৰ লগত আপদো আহি পৰে। এতিয়া তাই খবৰ পালে বোলে কিবা অঞ্জান বেমাৰত তেওঁ দেউতাৰ চহৰতে মৃত্যু হ'ল। মা দেউতা দুয়োকে হেৰুৱাই চিন্দেৰেলা এতিয়া অকলে থাকিবলৈ লয়। এই পৃথিৱীত তাই এতিয়া অকলশৰীয়া, তথাপিও নিজৰ ভাগ্যকে দিহাই মনে মনে থাকিবলৈ লয় তাই। কিন্তু তাইৰ ষ্টেপ মাদা তাইৰ লগত বহু বেয়া ব্যৱহাৰ কৰে। হাজবেণ্ডৰ মৃত্যু হোৱাৰ কাৰণে এই জিলাচী মহিলা বহুত আনন্দহে পালে, কাৰণ ইমান বিশাল সম্পত্তি আৰু ইমান ডাঙৰ এটা ঘৰ তাই মালিক হৈ গ'ল। এতিয়া এইগৰাকী জিলাচী মহিলা নিজৰ মৰ্জিৰ মালিক। বিবাহ এইকাৰণে কৰিছিল যাতে সকলো সম্পত্তি প্ৰপাৰ্টি তাই নিজৰ নামত কৰি ল'ব পাৰে আৰু হাজবেণ্ডৰ পইচাৰে বহু আনন্দ কৰিব পাৰে। এতিয়া ঘৰৰ বাহ্যিক আৰু আভ্যন্তৰীণ দিশত এইগৰাকী মহিলাই ৰোল কৰিবলৈ লয়। লাহে লাহে সময় গৈ থাকিল। এতিয়া এইগৰাকী মহিলাই ঘৰৰ সকলো চাকৰক ঘৰৰ পৰা খেদাই দিয়ে আৰু ঘৰৰ সকলো কাৰ্য কৰিবলৈ চিন্দেৰেলা মূৰৰ ওপৰত দায়িত্ব চম্ভালিবলৈ দিয়ে। চিন্দেৰেলা এতিয়া দুখমুকালি ৰাতিপুৱাৰ পৰা সন্ধিয়ালৈকে মাথো কামে কাম কৰিবলগীয়া হয়। তথাপিও চিন্দেৰেলাৰ লগত ষ্টেপ মাদাৰে ভাল ব্যৱহাৰেই নকৰে। আনকি ভাল খাদ্যও তাই খাবলৈ নাপায়। মাক জীয়েকৰ যিবিলাক বচা খোচা খানা তাইক খাবলৈ দিয়া হয়। তাই জীয়াই থাকিবলৈ এতিয়া বহুত দুৰ্ভগীয়া জীৱন জীয়ি থাকিবলগীয়া হয়। এদিন তাই ঘোঁৰা পিঠিত উঠি জংগলৰ ফালে গুচি যায়। কিন্তু তাৰ পাছত জানো কি হ'ল, ঘোঁৰাটো ইমান তীব্ৰ গতিত দৌৰিবলৈ ল'লে ঘোঁৰাটোৱে। অল্প পাছত এগৰাকী অচিনাকি ল'ৰাৰ সৈতে তাই বাৰ্তা কৰিবলৈ ধৰে। কথা পাতোতে পাতোতে দুয়ো বন্ধু বান্ধৱীৰ সম্পৰ্ক গঢ়ি উঠে। কিন্তু হঠাৎ মাহীমাকৰ কথা শুনি তাই ভয় খাবলৈ ল'লে। তৎক্ষণাত ল'ৰাটোক একো নোকোৱাকৈ তাই ঘৰৰ ফালে দৌৰাবলৈ ল'লে ঘোঁৰাটো। সেই সুদৰ্শন যুৱকজনে পিছৰ পৰা চিঞৰিবলৈ ধৰে, আৰে পাগলী নামটো কৈ যোৱা। কিন্তু তাই পিছলৈ বাই বাই কৰি ঘোঁৰা দৌৰাই গুচি গ'ল। দৰাচলতে এই সুদৰ্শন যুৱক এজন ৰাজকুমাৰ হয়। যুৱকজন এতিয়া নিজৰ ৰাজকাৰেং পালেহি। বুঢ়া ৰজাৰ অৱস্থা দিনক দিনে বেয়ালৈ গৈ আছে। সেইকাৰণে ৰজাই ৰাজকুমাৰক অনুৰোধ কৰে, তুমি সোনকালে বিবাহ সম্পন্ন কৰি লোৱা, মই স্বৰ্গলৈ যোৱা আগতে বোৱাৰী চাব বিচাৰো। শান্তশিষ্ট ৰাজকুমাৰে ক'লে, ঠিক আছে পিতা। ৰজাই কলে, আমি এক স্বয়ম্বৰ ৰাখিম য'ত সমগ্ৰ ৰাজ্যৰ পৰা দুখীয়াই হওক বা ধনীয়েই হওক সকলো কন্যাই অংশগ্ৰহণ কৰা উচিত। কিন্তু ৰাজকুমাৰে উত্তৰ দিলে, কোনো এগৰাকী কন্যাক তেওঁ ভাল পাই আছে আৰু তেওঁ তাইৰ লগতে বিবাহত বহিব। ৰজাই সুধিলে, কি নাম তাই, ক'ত থাকে? কিন্তু ৰাজকুমাৰে প্ৰত্যুত্তৰত একো উত্তৰ দিব নোৱাৰিলে। সেয়েহে স্বয়ম্বৰৰ কাৰণে সমগ্ৰ ৰাজ্যৰ পৰা সকলো কন্যাকে আমন্ত্ৰণ কৰি অনা হ'ল। স্বয়ম্বৰ হোৱাৰ প্ৰচাৰ শুনি চিন্দেৰেলাও বহুত এক্সাইটেড হ'লহি।
তাইও এই স্বয়ম্বরত অংশগ্রহণ করিব। তাই এতিয়া মাহী মাকক অনুগ্রহ করিলেহি আৰু এই কথা জনালে। কিন্তু এইগৰাকী জিলাশী মহিলাই তাইক ইগনোর করে দিলে আৰু তার পরিবর্তে নিজের দুগৰাকী কন্যাক সজাই তোলাই স্বয়ম্বরের কারণে তৈয়ার করে। এতিয়া এইগৰাকী জিলাশী মহিলার উচ্চাকাঙ্ক্ষা আরো বাড়িবলে ললে। তাই যিকোনো পদক্ষেপে গ্রহণ করিব, তথাপিও তাই দুগৰাকী কন্যাৰ ভিতৰত এগৰাকী গ্ৰাণী বনাহে হেৰিব। কিন্তু আনফালে সিন্ধেৰেলা হপুন হপুনে হৈ থাকিব, এতিয়া দ্বিতীয়ত কেতিয়াও পৰিণত হব নোৱাৰিব। দৰাচলতে স্বয়ম্বৰত অংশগ্ৰহণ কৰিবলৈ সিন্ধেৰেলাৰ লগত এযোৰ ভাল ড্ৰেছো নাইচোন। সেয়েহে তাই নিজৰ তিনিটা বন্ধু অৰ্থাৎ তিনিটা নিগনিক লগত লৈ দিন ৰাতি এক কৰি এযোৰ ড্ৰেছ তৈয়াৰ কৰি উলিয়ায়। ড্ৰেছ সম্পূৰ্ণ হোৱাৰ পাছত নিজৰ হপুন বাস্তৱত পৰিণত হোৱা যেন লাগিল। তাই এতিয়া সেইযোৰ ড্ৰেছ পিন্ধি ষ্ট'ৰুমৰ পৰা ওপৰ দিশে আহে। কিন্তু এইয়া জিলাশী মহিলা আৰু দুগৰাকী কন্যাই তাইক দেখি লয়। আৰুনো কি হব, সেয়াই হল যাক আমি পূৰ্বানুমান কৰিছিলো। তাই মাহীমাকে ইমান সুন্দৰ ড্ৰেছযোৰ ফালি পেলায়। এতিয়া এনে প্ৰতীত হল যে চিন্দ্ৰেলাই সপোন দেখাৰ অধিকাৰো মাহীমাকে কাঢ়ি ললে। ঘৰৰ পিছফালে গৈ বেকিয়াৰত তাই উচুপি উচুপি কান্দিবলৈ আৰম্ভ কৰে। কিন্তু চকু পানী মচিবলৈ লগত কোনো নাই। কিন্তু হঠাতে এক বুঢ়ী মহিলাৰ আবিৰ্ভাৱ হল। কথাতে কয় নহয়, যাৰ কোনো নাই তাৰ ওচৰত ভগৱান থাকে। আৰু চকুৰ পচাৰতে এই বুঢ়ী মহিলাগৰাকী এগৰাকী অপ্সৰালৈ পৰিৱৰ্তিত হল। অপেচৰীগৰাকীয়ে চিন্দ্ৰেলাৰ ফালে চাই কলে, নাকান্দিবা মন্যা, তোমাৰ লগত মই আছো নহয়, কোৱা তোমাক কি লাগে, মই তোমাক সহায় কৰিব পাৰিম। আৰু এইয়া কি, এইগৰাকী অপেচৰীয়ে নিজৰ শৰীৰৰ সুগন্ধৰ পৰা সকলো রূপান্তর করে পেলায়। রঙালাওটুক এখন স্বর্ণ রথ বনাই দিয়ে সিন্দ্রেলা স্বয়ম্বর যাব। তিনিটা নিগনিক চাকর নৌকর বনাই দিলে। এতিয়া একজোর সুন্দর ড্রেসও দরকার হব। ফটা পুরোনা ড্রেসযোর অপেশ্বরিয়ে নিজের পড়ক পেলাই এজোর সুন্দর ড্রেসলে পরিবর্তিত করে পেলায়। আর এতিয়া ভরির কারণে এজোর ক্রিস্টল ক্লিয়ার শুজ বনাই দিলে। চকুর পচারতে সিন্দ্রেলাক এইগারী অপেশ্বরিয়ে ইমান ধুনিয়াকে সজাই পরাই দিলে তাক দেখি মাহিমাক আর তাই দুগারী কন্যাও চিনি নাপাব। এতিয়া চেৰিয়টত বহি চিন্দ্ৰেলা কেচলৰ ফালে আনন্দ মনেৰে যাবলৈ ধাৱমান হল। ইভেণ্টৰ শুভাৰম্ভ হৈ গৈছিল ইতিমধ্যে। এতিয়া মুখত মিচিকিয়া হাঁহি লৈ চিন্দ্ৰেলা ৰাজকাৰেঙত প্ৰৱেশ কৰে। কিন্তু সবৰ পৰা নজৰ আঁতৰাই ৰাজকুমাৰ মাত্ৰ চিন্দ্ৰেলাকে চাই থাকিল। স্বয়ম্বৰলৈ অহা বাকী জনগণেও মাত্ৰ এতিয়া চিন্দ্ৰেলাৰ ফালেহে চাই থাকিল অবাক হৈ। ৰাজকুমাৰে চিন্দ্ৰেলাক চিনি পালে। নিজৰ হেৰুৱা মৰম, নিজৰ হেৰুৱা প্ৰীতি, নিজৰ হেৰাই যোৱা প্ৰেমিকাক পাই, হেৰাই যোৱা প্ৰেমিকাক ঘূৰাই পাই মনত বহু আনন্দ পালে ৰাজকুমাৰে। এতিয়া ৰাজকুমাৰে চিন্দ্ৰেলাক কলে, কি মই তোমাৰ লগত ডান্স কৰিব পাৰিম নেকি? চিন্দ্ৰেলাই কলে, আৰু উভয়ে বহু আনন্দৰে ডান্স কৰিবলৈ আৰম্ভ কৰে। মাহিমাক এন কম্পেনীয়ে তাইক চিনিয়েই নাপালে। উভয়ে ডান্স কৰি কৰি এটা ভিন্ন স্থানত উপস্থিত হলহি। এখন এনে ফুলনি বাগিচা য'ত নেকি ভিন্ন ভিন্ন ফুল পুষ্প ফুলি আছে আৰু ঢেৰ চাৰে ভিন্ন ভিন্ন ৰঙৰ মৰম লগা পখিলা উৰি আছে। এইখন বাগিচাত ৰাজকুমাৰে পূৰ্বতে কাকো সোমাব নিদিছিল। এতিয়া নৈগৰ্ষিক সুন্দৰে ভৰা এই ফুল পুষ্পৰ বাগিচাত উভয়ে আনন্দ কৰিবলৈ ধৰে। এতিয়া ৰাজকুমাৰে চিন্দ্ৰেলাক এখন ঝুলনাত বহাই নিজে খেলাবলৈ আৰম্ভ কৰে। চিন্দ্ৰেলাই ৰাজকুমাৰৰ সৈতে ইমান আনন্দ কৰিবলৈ ধৰিলে তাই এনে সুখ কাহানিও পোৱা নাছিল পূৰ্বে। ঝোলা ঝুলি থাকোঁতে চিন্দ্ৰেলা ভৰি পৰাই এপাৰ শ্বুজ খোল খাই পৰিল। কিন্তু ৰাজকুমাৰে সেই শ্বুজ পিন্ধাবলৈ আৰম্ভ কৰে। শ্বুজ আধা পিন্ধাইছেহে ৰাজকুমাৰে তাইক সুধিলে, তুমি ইমান সুন্দৰ, তোমাক পূৰ্বতে মই লগ নাপালো কিয়? এনেতো নহয় তুমি স্বৰ্গৰ পৰিবা পেচৰি হা? কিন্তু চিন্দ্ৰেলাই উত্তৰ দিব তাৰ আগতে তাই মনলৈ এটা কথা ধ্যানত আহিল। কাৰণ এতিয়া প্ৰহৰ বাৰ বাজিব। ৰাতিপুৱা যে সেইগৰাকী পেচৰিয়ে তাইক সতৰ্ক কৰি দিছিল, তোমাৰ এই ৰং ৰূপ বাৰটা বজাৰ পাছত পূৰ্ব নিচিনা হৈ পৰিব, অৰ্থাৎ এই যাদু বাৰটা বজালৈকে কাৰ্য কৰিব। এই কথা চিন্দ্ৰেলা মনলৈ আহি যায় আৰু লগে লগে তাই পলাবলৈ আৰম্ভ কৰে। যাওঁতে যাওঁতে ৰজাক লগ পাই তাই। চিন্দ্ৰেলাই যাওঁতে যাওঁতে ৰজা কলে, আপোনাৰ লুৰা বহুত সুদৰ্শন আৰু সভ্য প্ৰকৃতিৰ। আৰু ইমানকে কৈ চিন্দ্ৰেলা দৌৰিবলৈ ধৰে। এনে ব্যাখ্যা ৰজাই দেখি ৰজাই মনত হাঁহি বিৰিঙি উঠিল। কিয়নো এইগৰাকী কন্যা আহিল মলয়া বতাহৰ ভ্ৰান্তি আৰু গুচি গল বৰদৈচিলাৰ নিচিনাকৈ। কিন্তু দৌৰ যাওঁতে এপাত শ্বুজ পৰি থাকি যায় আৰু পৰি যোৱা জোতা পাত ৰাজকুমাৰে উঠাই ললে। কিন্তু ৰজাৰ চিপাহীবিলাকে চিন্দ্ৰেলা পিছা কৰিয়ে থাকিল। কিন্তু যাদু লগা নগৰ চাকৰে চেৰিয়টখন বহু তীব্ৰ গতিত ভগাবলৈ ললে আৰু যাদু প্ৰয়োগ কৰি মেইন গেটখন বন্ধ কৰি দিয়ে। এতিয়া বাৰ বজাৰ পাছত চববিলাক পূৰ্বৰ নিচিনা হৈ পৰে। কিন্তু চিন্দ্ৰেলাৰ লগত যি পাঁচ শ্বুজ আছিল সেয়া পূৰ্বৰ নিচিনাই হৈ থাকিল। চিন্দ্ৰেলা দৌৰি এতিয়া ঘৰ পালেহি আৰু শ্বুজ এপাত লুকুৱাই পেলায়। তাই ৰাজকুমাৰৰ সৈতে কেনে সময় বিতাইছিল তাক এখন ডায়েৰী লিপিবদ্ধ কৰি মুস্কুৰাই থাকে। এই মাথো দুই ক্ষণত তাই ইমান সুখ অনুভৱ কৰিলে তাক তাই কাহানিও পাহৰিব নোৱাৰিব। এতিয়া চীন শ্বিফ্ট হৈ আমি যাওঁ কেচেলৰ ফালে। বুঢ়া ৰজাৰ বেমাৰ হৈ আছে। তেওঁ কেকাই কেকাই ৰাজকুমাৰক কলে, মোক বোৱাৰী লাগে, সেইগৰাকী কন্যাক তুমি মোৰ কাষত লৈ আহা, মই অন্তিমবাৰৰ বাবে চাই যাওঁ তাইক, ইমান সুন্দৰ তাই। তাৰ পাছত এবাৰ নহয় হাজাৰ
ৰজাৰ মৃত্যু গ্ৰহণ কৰিব তেওঁ। কিন্তু দুখৰ কথা হল ৰজাৰ ইতিমধ্যে মৃত্যু হৈছে। ৰজাৰ মৃত্যু হোৱাৰ পাছত দেউতাকৰ সপোন বাস্তৱত পৰিণত কৰিব কাৰণে ৰাজকুমাৰে সেইগৰাকী কন্যাক বিচাৰিয়ে থাকিল আৰু চিপাহীকো দেশৰ কোনে কোনে পঠাই দিলে সেইগৰাকী কন্যাক বিচাৰি উলিয়াবলে। ৰাজকুমাৰে নিজেও এপাত চুজ লৈ বহু কন্যা ওপৰত ট্ৰাই কৰে ফিট বহিব নে নবহে। তাৰ পাছতো সেই কন্যাক বিচাৰি নাপায় সৈন্য সামন্তক আজ্ঞা দিয়ে, যতেই নেদেখা কিয় সেইগৰাকী কন্যাক লৈ আহিবা, মই বিবাহ পাশৰ আবদ্ধ হম তাইৰ সৈতে। কিন্তু আনফালে এইগৰাকী জেলাচী মেডাম সেইপাত চুজ বিচাৰি পায়। এতিয়া এইগৰাকী জেলাচী মহিলাই সেইপাত চুজ লয় দুগৰাকী কন্যাক নিজৰ লগত লয় ৰাজকুমাৰৰ ওচৰ পালেহি। বহুবাৰ ট্ৰাই কৰিলে কিন্তু ফিট নহয়ে নহয়। এতিয়া উপায়বিহীন হৈ মাহিমাকে চিন্দেৰেলাক ৰুমৰ ভিতৰত সোমোৱাই বাহিৰৰ পৰা তলা মাৰি দিয়ে। ৰাজকুমাৰো ইতিমধ্যে উপায়বিহীন কাৰণ তেওঁ কন্যাক বিচাৰি উলিয়াবই পৰা নাই। সেইকাৰণে ৰাজকুমাৰে ৰাজকাৰেঙলৈ দেশৰ সকলো কন্যাক আহিবলৈ নিমন্ত্ৰণ কৰে। এতিয়া হাজাৰ হাজাৰ কন্যাৰ পদত এইপাত চুজ ফিট হবনে নহয় চেক কৰিবলৈ আৰম্ভ কৰে। কিন্তু এনে হাজাৰ হাজাৰ কন্যাৰ ভৰিটো এইপাত ক্ৰিষ্টল ক্লিয়াৰ চুজ ফিট নবহিল। কিন্তু এতিয়ালৈকে চিন্দেৰেলা এটা ৰুমতে বন্দী হৈ আছে, কিয়নো ৰুমটো বাহিৰৰ পৰা তলা মৰা আছে, তাই বাহিৰলৈ ওলাব নোৱাৰে। নিজৰ দুখ বেদনাই ভৰা অন্তৰখন পাতল কৰিবলৈ চিন্দেৰেলাই গীত এটা গুণগুণাবলৈ ললে। কিন্তু এই মধুৰ সুৰিলা গীতটো ৰাজকুমাৰৰ সেনাপতি কৰ্ণপাত হলগে। এতিয়া সেনাপতিয়ে ঘৰৰ সন্মুখত আহি দৰ্জাখন খটখটাবলৈ ধৰে। মাহিমাক ঘৰৰ বাহিৰলৈ ওলাই আহি সেনাপতিয়ে মাহিমাকক সুধিলে, আপোনালোকৰ বাদেও এই ঘৰত আন কোনো সদস্য আছে নিশ্চয়? কিন্তু মাহিমাকে না বুলি উত্তৰ দিলে। কিন্তু সেনানী ৰূপত ৰাজকুমাৰো আহি উপস্থিত হল হিয়াত। ৰাজকুমাৰে ঘোঁৰাৰ পৰা নামি আজ্ঞা দিলে মাহিমাকক, সেইগৰাকী কন্যাক বাহিৰলৈ উলিয়াই দিয়া, যাক তুমি এটা ৰুমত বন্দী কৰি ৰাখিছা। মাহিমাকে বন্দী হৈ থকা ৰুমটো খুলি দিয়ে আৰু এতিয়া চিন্দেৰেলা বাহিৰলৈ ওলাই আহে। ৰাজকুমাৰে চিন্দেৰেলাক প্ৰত্যক্ষ কৰি বহুত আনন্দিত হল আৰু ৰাজকুমাৰে এতিয়া এপাত নহয় দুইপাত জোতা চিন্দেৰেলাৰ ভৰিত বহু আলফুলে পিন্ধাই দিয়ে তাকো নিজ হাতেৰে ৰাজকুমাৰে। আৰু এতিয়া ৰাজকুমাৰে বহু মৰমেৰে চিন্দেৰেলাক সুধে, উড ইউ লাইক টু মেৰি মি? চিন্দেৰেলাই পতুত্ৰত কলে, হুম। এতিয়া উভয়ে ৰাজকাৰেঙত বিবাহ পাশত আবদ্ধ হয়। এতিয়া চিন্দেৰেলা ৰাণী বনি গল। যাওঁতে যাওঁতে চিন্দেৰেলাই মাহিমাক আৰু দুগৰাকী ভগ্নীক কলে, তোমালোকক মই ক্ষমা কৰি দিছো। ইয়াৰ পাছত চিন্দেৰেলা আৰু ৰাজকুমাৰ বিবাহ পাশত আবদ্ধ হৈ বহু সুখী জীৱন যাপন আৰম্ভ কৰিবলৈ ধৰিলে।